কিয়নো ললিহিতই জনম ধৰাত কিনো কাম আছে তোৰ শৰীৰত কিয়নো কৰিছ যত্ন অত প্ৰতিপাল কিবা মূল্য আছেনে দেহত মাটিৰ প্ৰতিমাখনি খনি কৰে গঢ়া লয় হয় মাটিত যিদৰে চিকুণ খাৱনটোৰ দেহাও এদিন মাটিতেই মিলিব চিৰে সুদিব্য বসনে তুমি ধুনীয়াটি হৈ ফুৰিছ যে বাটত ঘেলাই অগৰু চন্দন ঘঁহি অন্তিমৰ বেলা দিব তোক কোনে যতনাই অহংকাৰ অবিচাৰ দুদিনৰ বাবে ধুন পেচ মই বৰ ভাত মৰাৰ পাছত বাৰু নঙঠা দেহত থাকিবনে কিবা চিনচাপ উচ্চ নিচ ধনী দুখী জীয়াৰি থাকোঁতে খন্তেকীয়া দুখৰ বাছনি পদুম পাতৰ জল তলবল কৰি বতাহত সৰে বা কাহানি নিজক পাহৰি আছ মায়াৰ মোহত দুদিনতে গংগাটোপ হৈ কেইটা ছাতিৰ পানী সামান্য ৰ'দতে নিমুখতে যাবত পুহি ঐ বিধাতাৰ কাম্যবাণীৰ ৰং ৰহস্যৰ সকলোৰে সম অধিকাৰ মহাবিশ্বৰ নিয়ন্তাৰ সকলো সন্তান তাৰতম্য কিয় কৰা তাৰ কিয় তেনে ঘূৰি ফুৰা হাবাথুৰি খাই নচৰ দেহাতী দুদিনতে হ'ব থান বান ৰজা বজা ধনী দুখী হ'ব সকলোৱে শেষ ঠাই সুন্দৰ সহবাস।